আপোনালোকক স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅ'লে আজি লৈ আইছো এয়াৰ হষ্টেছ কাট ডাবল কাটৰি ব্লাউজৰ কাটিং আৰু ষ্টিচিংৰ ভিডিঅ'টো শেষলৈ চাই যাব আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰো প্ৰথমতে ব্লাউজৰ পিচটো দুটা ফল্ড কৰি লৈছো তাৰ পিছত কাস্টমাৰৰ বডি মেজাৰমেন্ট হিচাপে লাইলিন কাপোৰটো জুখত কাটি লৈছো এতিয়া ব্লাউজৰ পিচটোৰ ওপৰত লাইলিন কাপোৰটো লৈ ব্লাউজটো কাটি লৈছো No, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go. স্কিনৰ ওপৰত আজি ব্লাউজৰ ডিজাইনটো লগাই দিয়া হৈছে আজি এইটো ডিজাইনৰ ব্লাউজৰ কাটিং আৰু ষ্টিচিং কৰা হ'ব ব্লাউজৰ পিচটো কাটি লোৱা হৈ গ'ল এতিয়া চিলাই আৰম্ভ কৰিম যেহেতু ডাবল কাটৰি ব্লাউজত 4th পাৰ্ট ব্লাউজৰ জইন লগাই হে এটা ফ্ৰন্ট সাইড ব্লাউজৰ কমপ্লিট হয় মই প্ৰথমতে হেইভাবে 4th নম্বৰ পাৰ্টটো চিলাবলৈ আৰম্ভ কৰিছো তেতিয়া বুজিবলৈ সুবিধা হয় Through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go. ফ্ৰন্ট সাইড দুটা পাৰ্ট চিলোৱা হৈ গ'ল এতিয়া কাটৰি শেপত আনিবলৈ সেকেন্ড পাৰ্ট আৰু থাৰ্ড পাৰ্টটো জইন লগাই চিলাবলৈ উলাইছো See the horizon, turn us to thousands, and we'll grow in number. Fueled by them to see the horizon, turn us to thousands. এতিয়া এই দুটা পাৰ্ট জইন লগাই চিলাই দিয়া হ'ব We'll go through the wastelands, through the highways, till my shadow turns to sun rays. And দুটা পাৰ্ট জইন লগোৱাৰ পিছত দেখিছে এই মাজত এটা এনেকৈ চিলাই এটা লগাই দিব লাগিব তেতিয়া কাটৰিটো শেপত ধুনিয়াকৈ আহি যাব কাটৰিটো বনোৱা হৈ গ'ল এতিয়া ফাৰ্স্ট পাৰ্টটো চিলাবলৈ উলাইছো hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on এতিয়া ফাৰ্স্ট পাৰ্টটো আৰু সেকেন্ড পাৰ্টটোৰ লগত জইন লগাই চিলাই দিয়া হ'ব এতিয়া এনেকৈ till my shadow turns to sun rays. And on we'll go through the wastelands, through the highways. And on we'll go. ফাৰ্স্ট সেকেন্ড থাৰ্ড মিলাই কিনে জইন লগাই চিলাই দিয়া হৈ গ'ল এতিয়া 4th নম্বৰ পাৰ্টটো জইন লগাই চিলাই দিয়া হ'ব The way melodies we haven't played. No, I don't want no rest. Echoing around these walls, fighting to create a song.
আপোনালোকে এনে ধৰণৰ সৰু সৰু সিলাই টিপছবোৰ শিকিব বিচাৰিলে মোৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব সকলোতকৈ আগতীয়াকৈ নটিফিকেশ্যন পাই যাব Till my shadow turns to sun rays, and on we'll go through the wastelands, through the highways, and on we'll go. এতিয়া এনেকৈ ফ্ৰণ্ট সাইডৰ সেকেন্ড পাৰ্টটো সিলাই কৰি লোৱা হ'ব ব্লাউজৰ ফ্ৰণ্ট পাৰ্টটো সিলাই কৰা হৈ গ'ল আপোনালোকে দেখিছে কাটৰি শেপটো দেখিবলৈ ধুনীয়া লগা হৈছে এনেকৈ সেম পদ্ধতিত দুটা পাৰ্ট সিলাই কৰি লোৱা হৈ গ'ল এতিয়া বেক পাৰ্টৰ নেক ডিজাইনটো সিলাই কৰিবলৈ ওলাইছো এতিয়া শোল্ডাৰটো জইন লগাই সিলাই কৰি দিয়া হৈছে Hold me close till I get up. Time is barely on our side. I don't wanna waste. ব্লাউজৰ ফুল ফিনিশিং দিবলৈ প্ৰথমতে মেইন ফেব্ৰিকৰ ফালৰ পৰা এটা সিলাই কৰি লৈছো তাৰ পিছত উলটাই আকৌ এটা সিলাই কৰি লম তেতিয়া ফিনিশিংটো দেখিবলৈ ধুনীয়া হয় And on we'll go through the wastelands, through the highways, till my shadow turns to sun rays. And এতিয়া হাতৰ বাবে কাপোৰটো কাটি ললো through the wastelands, through the highways, and on we'll go. হাতৰ কাপোৰটো কাটি লোৱা হৈ গ'ল এতিয়া সিলাই কৰিবলৈ ওলাইছো যদি আপোনালোকৰ ভিডিঅ'সমূহ চাই ভাল লাগিছে তেনেহলে কাস্টমাইজ কৰি সিলাব বিচাৰে মোৰ লগত যোগাযোগ কৰিব পাৰে Along the way, melodies we haven't played. No, I don't want no rest. Echoing around these walls, fighting to create a song. I don't wanna miss a beat. সিলাই কৰা হৈ গ'ল এতিয়া ব্লাউজৰ সৈতে হাতৰ কাপোৰটো লগাই জইন লগাই সিলাই দিয়া হৈছে Through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go through the wastelands, through the highways, and on we'll go. মোৰ ভিডিঅ'সমূহ আপোনালোকে ইমানখিনি মৰম দিয়াৰ বাবে ধন্যবাদ এনেকৈ মোক সাপোৰ্ট কৰি যাব আগন্তলৈকে আৰু নতুন নতুন ভাল ভিডিঅ'সমূহ আগবঢ়াই যাম And we'll grow in number, fueled by them to see the horizon, turn us to thousands. And we'll grow in number, fueled by them to এতিয়া কাস্টমাৰৰ বডি মেজাৰমেন্ট হিচাপে এটা সিলাই কৰি দিয়া হৈছে we'll go. ফাইনেলি ব্লাউজটো সিলোৱা হৈ গ'ল আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নেপাহৰিব লগতে সাবস্ক্ৰাইব লাইক কমেন্ট শ্বেয়াৰ কৰি দিব